Hello friends, welcome to Designing and Fabrication. আজি আমি ডিসকাস কৰিম preparation for oil recruitment part 3 best for the oil exam. আগৰ অলৰেডি দুটা ভিডিও ডিসকাস কৰা হৈ গৈছে part 1 part 2 যদি চোৱা নাই তেনেহলে চাই লব। তো আজি আমি ইয়াত part 3 ডিসকাস কৰিবলৈ লৈছো। ইয়াত ফাৰ্স্ট পইণ্টটো কৈছে 5 mm dia of CCMS filler rod is to be used for welding plate of 8 mm thickness with V edge. মানে কি যে CCMS filler rod গ্যাস ওয়েল্ডিংৰ কথা কৈছে ইয়াত। এই CCMS filler rod মানে হৈছে কপাৰ কোটেড মাইল্ড ষ্টিল। কপাৰ কোটেড এটো কাৰণে দিয়া হয় যাতে ইয়াত ৰাস্টিং নহওক। এই কপাৰ কোটেড মাইল্ড ষ্টিল ফিলাৰ ৰডটো আমি 5 mm ইউজ কৰোঁ যদি মেটেল থিকনেছটো হয় 8 mm আৰু V লাগিব। V মানে সিঙ্গল V, কাৰণ মেটেলটো থিকনেছটো বেছিটো। এবভ 5 mm যেতিয়া হৈ যায় থিকনেছ তেতিয়াহ'লে সিঙ্গল V মাষ্ট বি ৰিকুৱাৰ্ড। তো এইটো কাৰণে ইয়াত 8 mm ৰ কাৰণে সিঙ্গল V এজ আৰু যিটো CCMS ফিলাৰ ৰড থাকিব সেইটো মানে 5 mm হ'ব লাগিব। ষ্টাৰ্টিং ফ্ৰম 1.6 mm 1.6 mm ৰ পৰাই CCMS ফিলাৰ ৰড ষ্টাৰ্ট হয়। ইয়াৰ পিছত নেক্সট যেটো পইণ্ট সেইটো কৈছে 4 টাইপস অফ দ্য সেগমেন্টস ফৰ 5G এণ্ড 6G টাইপ পাইপ। যিবিলাক 5G 6G আমি অলৰেডি ডিসকাস কৰিছোঁ যে পাইপৰ পজিশ্যন চাৰিটা আছে, এটা 1G, এটা 2G, এটা 5G আৰু এটা 6G। তাৰে ভিতৰত 2G, 5G, 6G এইকেইটা ফিক্সড আৰু বাকী 1G টো ৰলিং। তাৰ ভিতৰত 2G টো ভাৰ্টিকেলি থাকে আৰু যেটো এই 5G পজিশ্যন আৰু 6G পজিশ্যন এইকেইটা ফিক্সড পজিশ্যন পাইপ। তো আমি পাইপ কিটাটো হিলাব নোৱাৰো, আমি নিজে পজিশ্যন চেঞ্জ কৰিব লাগিব। তো ইয়াত আমি চাৰিটা পজিশ্যন লওঁ। চাৰিটা পজিশ্যন মানে কি ফ্ল্যাট পজিশ্যন আৰু ওভাৰহেড পজিশ্যন, ভাৰ্টিকেল আপ ৰাইট সাইড, ভাৰ্টিকেল আপ লেফট সাইড। মানে কি যদি পাইপটো এনেকুৱা থাকে তেতিয়া আমি চাৰিটা সেগমেন্টত কৰোঁ। ইয়াৰ পৰা ইয়ালৈকে এটা সেগমেন্ট, ইয়াৰ পৰা ইয়ালৈকে এটা সেগমেন্ট, তাৰ ইয়াত এটা আৰু ইয়াত এটা। এইখিনি আমি কৰিব লাগিব ফ্ল্যাট পজিশ্যন বা ডাউন হেণ্ড পজিশ্যন। এইখিনি পাৰ্ট 1 ওপৰখিনি। তাৰপাছত আমি যিখিনি তলৰ পজিশ্যন সেইটো ধৰক পাৰ্ট 2, সেইটো সেগমেন্ট আমি কৰিব লাগিব ওভাৰহেড পজিশ্যন। এই পজিশ্যনটো কৰিব লাগিব আমি ভাৰ্টিকেল আপ, সেইটো 3 আৰু এই লাষ্টৰ 4 নম্বৰ পাৰ্টটো আমি কৰিব লাগিব ভাৰ্টিকেল আপ, মানে ভাৰ্টিকেল আপ ৰাইট সাইড আৰু ভাৰ্টিকেল আপ লেফট সাইড। তো চাৰিটা সেগমেন্টত আমি কৰিব লাগে। ইয়াৰ পাছত নেক্সটটো কৈছে টাইপ অফ দ্য এজ প্ৰিপাৰেশ্যন নিডেড ফৰ গ্যাস ওয়েল্ডিং পাইপ থিকনেছ 6 mm ইজ এ সিঙ্গল V। যদি থিকনেছটো 6 mm হয় তেতিয়াহ'লে আমি সিঙ্গল V তাত দৰকাৰ হ'ব। আৰু যেতিয়া মেটেল থিকনেছটো বেছি হৈ যায় তেতিয়াহ'লে আমি বেক হেণ্ড ওয়েল্ডিং কৰোঁ। বেক হেণ্ড ওয়েল্ডিং মানে টুৱাৰ্ডছ ৰাইট আৰু ফৰৱাৰ্ড বা লেফ্টৱাৰ্ড ওয়েল্ডিং মানে টুৱাৰ্ডছ লেফ্ট। ইয়াৰ পাছত নেক্সট কৈছে small metal particles which are thrown out of the arc welding is called the spatters। মানে এটো ম্যানুয়াল মেটাল আর্ক ওয়েল্ডিংৰ কথা কৈছে, যিখিনি স্প্যাটাৰ্স ফৰ্ম হয়, স্মল মেটাল পাৰ্টিকলছ স্প্ৰে হৈ যায়। তো এটাৰ কাৰেণ্ট যেতিয়া বেছি হয় তেতিয়াও স্প্যাটাৰ বেছি হয়, লং আৰ্ক যদি হয় তেতিয়াও স্প্যাটাৰ বেছি হয়। ইয়াৰ পিছত নেক্সট কৈছে C2H2 কম্পোজিশ্যন মানে এচিলিনৰ কম্পোজিশ্যন কিমান, কাৰ্বনৰ পৰিমাণ হৈছে 92.3% কাৰ্বন আৰু হাইড্ৰোজেন হৈছে 7.7%। আটাইতকৈ বেছি কাৰ্বনেই থাকে ইয়াত। ইয়াৰ পিছত নেক্সট কৈছে 4th ডিজিট ইণ্ডিকেট ইন AWS ইলেক্ট্ৰড কোডিং। এতিয়া ইলেক্ট্ৰড কোডিঙত যেটো 4th মানে ইলেক্ট্ৰড কোডিং AWS মানে হৈছে আমেৰিকান ওয়েল্ডিং সোসাইটি। আমেৰিকান ওয়েল্ডিং সোসাইটিত এনেকুৱা থাকিব যে ই থাকিলে তাৰপিছত 6013 এনেকৈ থাকিব। আমি 6013 ইলেক্ট্ৰডটো ম্যাক্সিমাম ইউজ কৰোঁ। তাৰপিছত 60 মানে কি 60 × 1000 PSI, সেইটো টেনসাইল ষ্ট্ৰেংথ বুজায়। তাৰপাছতো বুজায় ওয়েল্ডিং পজিশ্যন, A1 মানে হৈছে অল পজিশ্যন আৰু তাৰপাছৰ যিটো ডিজিট সেইটোৱে বুজায় ফ্লাক্স কোটিংটো। তো ইয়াত নেক্সট যিটো 4th ডিজিট সেইটোৱে বুজায় ফ্লাক্স কোটিং। ইয়াৰ পিছত নেক্সট কৈছে ফেৰেট টাইপ ষ্টেইনলেছ ষ্টিল ইজ ৱেল্ডেবল। সব ষ্টেইনলেছ ষ্টিল আকৌ ৱেল্ডেবল নহয়, যিটো ফেৰেট টাইপ য'ত মানে অকণমান আইৰণ থাকে সেইটোহে ৱেল্ডেবল হয়। ইয়াৰ ওপৰত এটা আছে যিবিলাক মানে বেছি ডক্টাইল হয় বা ক্ৰমিয়াম নিকেলটো বেছি থাকে সেইবিলাক সব ৱেল্ডেবল নহয়। ইয়াৰ পিছত নেক্সট কৈছে প্ৰিহিটিং টেম্পাৰেচাৰ ফৰ কাষ্ট আয়ৰন ইজ 200 to 310 ডিগ্ৰী সেলচিয়াছ। যে কাষ্ট আয়ৰণত কাৰ্বনৰ পৰিমাণটো বহুত বেছি থাকে, সেইকাৰণে উইদাউট প্ৰিহিটিং আমি কাষ্ট আয়ৰন ৱেল্ডিং কৰিবই নোৱাৰোঁ, নহ'লে ইয়াত ক্ৰেক ফৰ্ম হৈ যাব। বিকজ কাষ্ট আয়ৰন ইজ ফুল্লি ব্ৰুটেল। কাষ্ট আয়ৰণত কাৰ্বনৰ পৰিমাণটো হাই কাৰ্বন ষ্টিলতকৈও বেছি। ইয়াৰ পিছত নেক্সট আহিছে দ্য ফাৰ্ষ্ট ৰান ইজ কল্ড ৰুট ৰান। যেতিয়া আমি ৱেল্ডিং কৰোঁ তেতিয়া কেইবাটাও আমি ৰান কৰোঁ, তেতিয়া প্ৰথম ৰান যিটো কৰা হয় সেইটোকে ৰুট ৰান বুলি কয়। ইয়াৰ পিছৰ যিটো ৰান সেইটো ইণ্টাৰমিডিয়েট ৰান বা কভাৰ ৰান কয়। কিন্তু তাত যদি আৰু এটা ৰান আছে 3 নম্বৰ ৰান তেতিয়াহ'লে সেইটোক কভাৰ ৰান ক'ব আৰু 2 নম্বৰটোক ইণ্টাৰমিডিয়েট ৰান বুলি ক'ব। দুটা ৰান মাৰিলে তেতিয়াহ'লে প্ৰথম ৰানটো ৰুট ৰান আৰু তাৰ পাছৰ যিটো ৰান সেইটো কভাৰ ৰান। ইয়াৰ পাছত নেক্সট কৈছে বেয়াৰ ইলেক্ট্ৰড ইজ নন কোটিং ইলেক্ট্ৰড। যিবিলাক ইলেক্ট্ৰডৰ কোটিং নাথাকে, ওপৰত ফ্লাক্স কোটিং নাথাকে সেইটোক বেয়াৰ ইলেক্ট্ৰড বুলি কয়। যেনেকৈ টাংষ্টেন ইলেক্ট্ৰড, টিগ ৱেল্ডিঙত যিটো টাংষ্টেন ইলেক্ট্ৰড হয় সেইটো কোনো কোটিং নাথাকে, সেইকাৰণে সেইটো হৈছে বেয়াৰ ইলেক্ট্ৰড। ইয়াৰ পাছত নেক্সট কৈছে ইলেক্ট্ৰড চাইজ ইজ আইডেণ্টিফাই বাই দ্য ডায়া অফ দ্য কোৰ ৱায়াৰ। কোৰ ৱায়াৰটো ডায়াত আমি যেনে 3.15 ইলেক্ট্ৰড কওঁ, 4 mm ইলেক্ট্ৰড, 5 mm ইলেক্ট্ৰড, সেই 4 mm টো হৈছে তাৰ ডায়ামিটাৰ অফ দি কোৰ ৱায়াৰ।
core wire diameter. ইয়াৰ পিছত নেক্সট কৈছে দ্য ষ্টেণ্ডাৰ্ড লেন্থ অফ দ্য ইলেক্ট্ৰড ইজ 350 and 450 mm. এইকেইটা মানে ষ্টেণ্ডাৰ্ড আৰু বেলেগ ষ্টেণ্ডাৰ্ডৰ কোনো ইলেক্ট্ৰড নাই যিকেইটালে যিমানে ডায়ামিটাৰৰ ইলেক্ট্ৰড হোক কিন্তু তাৰ লেন্থটো সেই 350 আৰু 450 এই দুটা ষ্টেণ্ডাৰ্ডে আছে ইয়াৰ পিছত নেক্সট যিটো পইণ্ট সেইটো কৈছে দ্য ল' কাৰ্বন ষ্টীল ইজ কাৰ্বনৰ পৰিমাণটো কিমান মানে 0.05 to 0.3%. তেনেকৈ মিডিয়াম কাৰ্বন ষ্টীলৰ 0.3 to 0.6%, হাই কাৰ্বন ষ্টীলৰ 0.6 to 1.2%. তাৰপাছত নেক্সট কৈছে ডিফেক্ট অফ দ্য মেটেল ফ্ল'য়িং ইন টু দ্য ছাৰ্ফেচ অফ বেছ মেটেল উইদাউট ফিউজিং ইজ অ'ভাৰলেপ. কেতিয়াবা মানে কি হয় মেটেলটো ৱেল্ডিং কৰোঁতে এনেকৈ ৱেল্ডিং কৰি আছোঁ এইডোখৰত মেটেলটো এনেকৈ বৈ গৈছে ওপৰলৈ অলপ বৈ যায় কিন্তু এই পেৰেণ্ট মেটেলটোক ফিউজ নকৰে ইয়াক কোৱা হয় অ'ভাৰলেপ. ইয়াৰ পিছত নেক্সট কৈছে দ্য ষ্টীল মেটেৰিয়েল ইজ হুইচ ইজ নট ৱেল্ডেবল ইজ ফেৰেট অৰ মাৰ্টেনচিটিক ষ্টেইনলেছ ষ্টিল. মানে ষ্টেইনলেছ ষ্টিল যিখিনি ফেৰেট হয় বা মাৰ্টেনচিটিক হয় ফেৰেট মানে কি য'ত মানে কাৰ্বনৰ পৰিমাণটো বহুত কম থাকে মানে ডক্টাইল হয় আৰু মাৰ্টেনচিটিক হৈছে য'ত মানে কাৰ্বনৰ পৰিমাণটো বহুত বেছি থাকে বহুত ব্ৰুটেল হয় তো সেইবিলাক মানে নন ৱেল্ডেবল বুলি কৈছে. আৰু ৱেল্ডেবল হয় যিখিনি পেয়াৰলাইট ষ্টীল মানে হৈছে য'ত 0.8% থাকে কাৰ্বন সেইটোকে পেয়াৰলাইট বুলি কয় বা অষ্টেণ্টিক ষ্টেইনলেছ ষ্টিল বুলিও কয়. সেইখিনি মানে অষ্টেণ্টিক ষ্টেইনলেছ ষ্টিল বা পেয়াৰলাইট ষ্টিল যিটো সেইটো পূৰা পিয়'ৰ মানে ৱেল্ডেবল হয় তাত কাৰ্বন থাকে কিন্তু একদম মানে ছফ্টো নহয় একদম হাৰ্ডো নহয় তো সেইখিনি ৱেল্ডেবল হয়. তাৰ যিটো কম হ'লেও মানে ফেৰেট হৈ যায় বেছি হ'লেও মাৰ্টেনচাইট হৈ যায় তো সেইকাৰণে সেইখিনি ৱেল্ডেবল নহয়. তাৰপিছত নেক্সট কৈছে ফেৰাছ টাইপ ফিলাৰত কণ্টেইন দ্য হায়াৰ পাৰ্চেণ্টেজ অফ আইৰণ. যিখিনি ফেৰাছ টাইপ সেইখিনি আইৰণ পৰিমাণটো তাত বেছি থাকে সেইকাৰণে ফেৰাছ নাম দিছে. ইয়াৰ পিছত নেক্সট কৈছে দ্য প্ৰচেছ অফ হিটিং দ্য ষ্টীল টু দ্য স্পেচিফিক টেম্পাৰেচাৰ এণ্ড দেন কুল ছাডেনলি ইজ কল দি কোৱেঞ্চিং প্ৰচেছত মানে মেটেলটো ব্ৰিটেল হৈ যায় তাৰ হাৰ্ডনেছটো বাঢ়ি যায় আৰু যদি আমি ইয়াত শ্ল'লি কুল কৰোঁ হিট কৰি তেতিয়া এইটোক এনেলিং প্ৰচেছ বুলি ক'ব তাত তাৰ মানে ডক্টিলিটিটো বাঢ়ি যায় তো সেইটো যিটো হিট কৰি মেলি ছাডেনলি কুল কৰি দিয়ে সেই কুলিংটো পানীটো কৰিব পাৰে আৰু অইলতো কৰিব পাৰে এয়াৰতো কৰে কিন্তু আটাইতকৈ যিটো কমন হয় সেইটো হৈছে পানীত কুল কৰে সেইটো কোৱেঞ্চিং প্ৰচেছ বুলি কোৱা হয়. ইয়াৰ পিছত নেক্সট কৈছে দ্য চিলেক্টিং দ্য নজল চাইজ অফ দ্য গেছ ৱেল্ডিং পাইপ ইজ ডিপেণ্ডছ অন দ্য ৱাল থিকনেছ. একচুৱেলি যিটো পাইপ হয় সেইটো পাইপটো যদি আমি কাটি দিওঁ এক চাইডৰ পৰা কাটি মেলি দিলে সেইটো এটা প্লেটহে হৈ যাব সেইটো পাইপটো আৰু সেই যিটো শ্বীট মেটেল হ'ব সেই শ্বীট মেটেলটো আমি ৱেল্ডিং কৰোঁতে সেই তাৰ থিকনেছটোহে চাওঁ কিমান তেনেকৈ ছেইম ৱাইজ আমি পাইপটো যেতিয়া ৱেল্ডিং কৰোঁতে মেটেল থিকনেছটোৰ ওপৰত যিটো তাৰ ৱাল থিকনেছ সেই পাইপৰ ৱাল থিকনেছটোৰ ওপৰত ডিপেণ্ড কৰিয়ে নজলটো চিলেক্ট কৰা হয় তাৰ ডায়ামিটাৰটোৰ ওপৰত কেতিয়াও চিলেক্ট কৰা নহয় ৱাল থিকনেছটো কিমান সেইটোৰ ওপৰত ডিপেণ্ড কৰিয়ে তাৰ নজল চাইজটো আমি চিলেক্ট কৰোঁ. চ' ফ্ৰেণ্ডছ আজিলৈ ইমানেই আকৌ আমি ভিডিঅ'ত লগ পাম নেক্সট ভিডিঅ'ত চ' লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব এণ্ড থেংকছ ফৰ ৱাচিং.